আপোনাৰ হাতত আছে নেকি 1994 চনৰ এটি পুৰণি মুদ্ৰা মাত্ৰ এদিনতে হৈ পৰিব লাখপতি আন্তৰ্জাতিক বজাৰত এনে প্ৰাচীন বস্তু যথেষ্ট চাহিদা আছে আৰু ইয়াৰ বিনিময়ত বিক্ৰেতাজনেও লাভ কৰিব পাৰে যথেষ্ট পৰিমাণৰ ধন সহজে ধনী হোৱাৰ মন আপোনাৰ নিশ্চয় আছে কিন্তু ইয়াৰ বাবে কোনো সহজ পথ বিচাৰি উলিয়াব নালাগে বা সমাজৰ পৰিস্থিতিত গৰ্হিত কাম কৰাৰ প্ৰয়োজন নাই যদি আপুনি কোনো ধৰণৰ কষ্ট নকৰাকৈ সোনকালে ধনী হ'ব বিচাৰে তেন্তে আপোনাৰ ওচৰত এটা ভাল সুযোগ আছে যদি আপোনাৰ ওচৰত পুৰণি কোনো মুদ্ৰা আছে আপুনি মাত্ৰ এটা ৰাতিৰ ভিতৰতে হ'ব পাৰিব কোটিপতি যেতিয়া কোনো এটা বস্তু পুৰণি হয় তেতিয়া সেই বস্তুবোৰ প্ৰাচীন অথবা পৌৰাণিক শ্ৰেণীত পৰে আন্তৰ্জাতিক বজাৰত এনে প্ৰাচীন বস্তুৰ যথেষ্ট চাহিদা আছে আৰু ইয়াৰ বিনিময়ত বিক্ৰেতাজনেও লাভ কৰিব পাৰে যথেষ্ট পৰিমাণৰ ধন আজি এই প্ৰতিবেদনৰ জৰিয়তে আমি আপোনাক এটা মুদ্ৰাৰ বিষয়ে অৱগত কৰিম যিটো বিক্ৰী কৰি আপুনি এক বৃহৎ পৰিমাণৰ ধন উপাৰ্জন কৰিব পাৰে গতিকে এই মুদ্ৰাৰ বিক্ৰী কৰাৰ সমগ্ৰ প্ৰক্ৰিয়াটোৰ বিষয়ে জানি লওক 1994 চনত তৈয়াৰ কৰা হৈছিল এই মুদ্ৰা 2 টকাৰ এই মুদ্ৰাটো 1994 চনত তৈয়াৰ কৰা হৈছিল এই মুদ্ৰাৰ পিছফালে ভাৰতৰ পতাকা আছে এই বিৰল মুদ্ৰাবোৰৰ দাম কুইকাৰ ৱেবছাইটত 5 লাখ টকা ধাৰ্য কৰা হৈছে স্বাধীনতা পূৰ্বৰ ৰাণী ভিক্টৰিয়াৰ 1 টকাৰ ৰূপৰ মুদ্ৰাৰ মূল্য 2 লাখ টকা একেদৰে জৰ্জ বিকিং পঞ্চমৰ 1918 চনৰ 1 টকাৰ ব্ৰিটিছ মুদ্ৰাৰ মূল্য 9 লাখ টকালৈ ধাৰ্য কৰা হৈছে ইয়াৰ দাম ক্ৰেতাৰ ওপৰত নিৰ্ভৰশীল আপোনাক কওঁ যে এই মুদ্ৰাবোৰ ই কমাৰ্চ ছাইট কুইকাৰত বিক্ৰী কৰা হৈছে যদি বিক্ৰেতা আৰু ক্ৰেতাসকলৰ ওপৰত নিৰ্ভৰ কৰিব যে মুদ্ৰাত কিমান টকাত বিক্ৰী কৰা হ'ব এই মুদ্ৰাবোৰ যথেষ্ট চাহিদা আছে বুলি কোৱাটো ভুল নহ'ব কিয়নো এই মুদ্ৰাৰ পৰা আপুনি সহজে 1,00,000 টকা উপাৰ্জন কৰিব পাৰিব ৱেবছাইটটোত কৰিব লাগিব পঞ্জীয়ন যদি আপোনাৰ ওচৰত এনে মুদ্ৰা আছে আৰু সেইবোৰ বিক্ৰী কৰিব বিচাৰে আপুনি প্ৰথমে এই ৱেবছাইটত পঞ্জীয়ন কৰিব লাগিব মুদ্ৰাটোৰ ফটো ক্লিক কৰক আৰু এই ফটো ছাইটত আপলোড কৰক সকলো আপলোড হোৱাৰ পাছত ক্ৰেতাই পোনপটীয়াকৈ আপোনাৰ সৈতে যোগাযোগ কৰিব তাৰপিছত আপুনি টকা আৰু বিতৰণৰ চৰ্তাৱলী অনুসৰি আপোনাৰ মুদ্ৰা বিক্ৰী কৰিব পাৰিব